হয় মই ডিব্ৰুগড়ৰ পুৰণি হাইস্কুল খেলপথাৰত উপস্থিত আছো আৰু আজি এক উৎসৱমুখৰ পৰিৱেশ বৰ্তমান ডিব্ৰুগড়ত, কাৰণ ডিব্ৰুগড়ৰ যিগৰাকী বিজেপিৰ লোকসভাৰ প্ৰক্ষেপিত প্ৰাৰ্থী বিজেপি দলৰ আৰু সৰ্বানন্দ সোণোৱাল, সৰ্বানন্দ সোণোৱালে আজি মনোনয়ন পত্ৰ দাখিল কৰিব। 2011 চনত এইখন খেলপথাৰৰ পৰাই সৰ্বানন্দ সোণোৱালে বিজেপিৰ যাত্ৰা আৰম্ভ কৰিছিলে আৰু তাৰ পাছতেই তেওঁৰ সফলতাৰ অপ্ৰতিৰোধ্য আচলতে যাত্ৰা অব্যাহত আছে। বিজেপি দল আৰু ভাৰতৰ উন্নয়নৰ ক্ষেত্ৰত, বিকাশৰ ক্ষেত্ৰত বিভিন্ন সময়ত ৰাইজে কয় আৰু আজি সেইগৰাকী সৰ্বানন্দ সোণোৱালে আগন্তুক নিৰ্বাচনৰ বাবে প্ৰক্ষেপ কৰা হৈছে সৰ্বানন্দ সোণোৱালক। আৰু সৰ্বানন্দ সোণোৱালৰ যাত্ৰা কেনেধৰণে হ'ব মনোনয়ন পত্ৰৰ দাখিলৰ, সেই কথা আমি জানিম পোনপটীয়াকৈ। আমাৰ লগত জড়িত আছে ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন। কেনেধৰণৰ যাত্ৰা কৰিব আজি, কেনেধৰণৰ? তেখেতে 10:20 ঘৰৰ পৰা ওলাব, ওলাই আহি আমাৰ ফিল্ড পাওঁতে, ফিল্ডৰ প্ৰাংগণত আমাৰ এটা নামঘৰ আছে, সেই নামঘৰতে তেখেতে সেৱা ল'ব। সেৱা লোৱাৰ পাছত এইখন ফিল্ডৰ পৰাই তেখেতে নমিনেশ্যনৰ যাত্ৰা কৰিব। আমাৰ অতি প্ৰতিকূল বতৰ, তথাপি আমাৰ ৰাইজ বহুত আহি আছে, ৰাইজ আহি আছে। আমি এক্সপেক্ট কৰিছিলোঁ যে 10-15,000 মানুহ হ'ব, কিন্তু এতিয়া চাওঁ বতৰৰ এই অনুকূল হোৱাৰ কাৰণে আহি আছে ৰাইজ। আৰু মই ভাবিছোঁ তেখেতে 2011 চনত এইখন ফিল্ডতে, এই প্ৰাংগণতে, এইটোতে তেখেতে আমাৰ ভাৰতীয় জনতা পাৰ্টি যোগদান কৰিছিলে। তাৰ সাক্ষী হিচাপে মই নিজেই আছোঁ, ময়ো লগত আছোঁ, তেখেতক ময়ো গামোচা পিন্ধাই সেই সময়ত আদৰিছোঁ। আৰু মই ভাবোঁ যে নিশ্চয় এই জয়যাত্ৰা অব্যাহত থাকিব সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া। 2011 চনৰ পাছৰ পৰা তেখেতৰ জয়যাত্ৰা গোটেই হোৱা নাই, তেওঁ জয়যাত্ৰা সদায় ঊৰ্ধ্বগামী হৈ আছে। আৰু সৰ্বানন্দ সোণোৱাল এইবাৰ ডিব্ৰুগড় সমষ্টিৰ পৰা 5,00,000 ভোটত জয়লাভ কৰিছে। আজি মুখ্যমন্ত্ৰীও থকাৰ সম্ভাৱনা আছে বুলি কোৱা হৈছে, মুখ্যমন্ত্ৰী কেনেধৰণে? মুখ্যমন্ত্ৰীয়ে আমাৰ প্ৰধান বৰুৱাৰ লখিমপুৰত নমিনেশ্যন দি আহিব, অহাৰ পাছত তেখেতে আমাৰ লগত সহযোগিতা কৰিব উপায়ুক্তৰ কাৰ্যালয়ত। উপায়ুক্তৰ কাৰ্যালয়ত আমি ইয়াৰপৰা যাই তেখেতক তাতে লগ পাওঁ আৰু তেখেত নমিনেশ্যন ছাবমিশ্যনৰ সময়ত মুখ্যমন্ত্ৰী আৰু আমাৰ সৰ্বানন্দ সোণোৱাল, আমাৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ লগত আৰু আমাৰ জ্যেষ্ঠ নেতাসকলো আমাৰ লগত থাকিব, আমিও তেখেতৰ লগত সহযোগিতা কৰিম। আজি মুখ্যমন্ত্ৰী ডিব্ৰুগড় পঠোৱাৰ সম্ভাৱনা আছে? আজি তেখেতে মুখ্যমন্ত্ৰীয়ে বিভিন্ন আমাৰ সমিতিবিলাকৰ লগত, বিভিন্ন দলৰ কাৰ্যকৰ্তাসকলৰ লগত তৰপে তৰপে কেইবাখনো সভা পাতিব আৰু আমাক ইনষ্ট্ৰাকশ্যন দি যাব যে আমি কি ধৰণেৰে আমি আগন্তুক দিনত আমাৰ কি ষ্ট্ৰেটেজি কৰিব লাগিব, কেনেকৈ আমি আগবাঢ়িব লাগিব, কেনেকৈ বোৰ্ড কমিটিৰ ওচৰলৈ যাব লাগিব, কেনেকৈ পৃষ্ঠা প্ৰমুখৰ ওচৰলৈ যাব লাগিব, পৃষ্ঠা সমিতিৰ ওচৰলৈ যাব লাগিব, মাইক্ৰ' লেভেললৈকে গৈ আমি মানুহক টাচ কৰি আমাৰ যিবিলাক আমি কি কৰিলোঁ 10 বছৰত, এই গোটেই কথাবিলাক আমি ৰাইজৰ ওচৰলৈ লৈ যাবৰ কাৰণে তেখেতে আমাক উপদেশখিনি দিব আৰু সেইখিনিকে গ্ৰহণ কৰি কাইলৈৰ পৰা বা পৰহিলৈৰ পৰা আমাৰ নিৰ্বাচনৰ প্ৰচাৰৰ ধাৰাবাহিকতাটো আমি চলাই যাম। হয়, এয়া আছিল প্ৰশান্ত ফুকন। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিব আৰু আহি সৰ্বানন্দ সোণোৱালৰ যি মনোনয়ন পত্ৰ দাখিল পৰ্ব আছে তাত উপায়ুক্ত কাৰ্যালয়ত পোনে পোনে অংশগ্ৰহণ কৰিব। তাৰ পাছতেই আজি ডিব্ৰুগড়ত পঠোৱাৰ সম্ভাৱনা আছে মুখ্যমন্ত্ৰীয়ে, যিগৰাকী বিধায়ক প্ৰশান্ত ফুকনে এই কথা উল্লেখ কৰিছে। আৰু বিভিন্ন ৰাজনৈতিক, বিভিন্ন নিৰ্বাচন কেন্দ্ৰিক বিভিন্ন সভা সমিতিৰ অংশগ্ৰহণ কৰাৰ লগতে দলীয়ভাৱে তেওঁ বিভিন্ন কাৰ্যপন্থাত ব্যস্ত হৈ পৰিব আৰু নিৰ্বাচনী যি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়া আচলতে তেওঁলোকে কেনেকৈ চলাই নিব তাৰ ওপৰত বিতংভাৱে আলোচনা কৰিবলৈ আজি নিশাটো ডিব্ৰুগড়ত মুখ্যমন্ত্ৰী গোটোৱাৰো সম্ভাৱনা আছে।